নমস্কাৰ ছাৰ বৈদেউসকল অসম চৰকাৰৰ বিত্ত বিভাগে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত সুখবৰ দিছে যাৰ দ্বাৰা ৰাজ্যৰ বহু চৰকাৰী কৰ্মচাৰী উপকৃত হ'ব হয় ছাৰ বৈদ্যাসকল আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ আজিৰ এই সুখবৰটো জানি ল'ম তাৰ আগতে আপোনালোকক এটা অনুৰোধ অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ এটা লাইক আৰু এটা শ্বেয়াৰ আহিছে আমাৰ পৰিশ্ৰমৰ ফল আৰু যিহেতু আমাৰ এই চেনেলটো চৰকাৰী কৰ্মচাৰীসকলৰ ওপৰত প্ৰতিষ্ঠিত সেয়েহে নতুনকৈ অহা ছাৰ্বেদাসকলক অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাৰ্বদয়াসকল যোৱা বাৰ পাঁচ দুহেজাৰ তেইছ তাৰিখে অসম চৰকাৰৰ বিত্ত বিভাগৰ তৰফৰ পৰা এই জাননীখন প্ৰকাশ কৰিছে এই জাননীখনৰ জৰিয়তে অসম চৰকাৰৰ বিত্ত বিভাগে জনাইছে যে সুত সাহাৰ্য আঁচনি আপোন ঘৰ স্কীমৰ এক চাৰি দুহেজাৰ তেইছৰ পৰা একত্ৰিছ তিনি দুহেজাৰ চৌব্বিছ তাৰিখলৈকে ওৱান পাৰ্চেণ্ট ইণ্টাৰেষ্টৰ ছাবচিডি মোকলাই দিয়া হৈছে তাৰ তলত কৈছে আপোন ঘৰ আঁচনি সম্পৰ্কে পূৰ্বে উল্লেখ কৰা অন্যান্য সকলো চৰ্ত আৰু নিয়মাৱলী অপৰিৱৰ্তিত থাকিব গতিকে ছাৰ বজাতসকল এয়া নিশ্চয় আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত সুখবৰ কাৰণ যিসকল কৰ্মচাৰীয়ে অসম চৰকাৰৰ আপোন ঘৰ আঁচনিৰ অধীনত গৃহ ঋণ লৈছে তেওঁলোকৰ বাবে এক চাৰি দুহেজাৰ তেইছৰ পৰা একত্ৰিছ তিনি দুহেজাৰ চৌব্বিছ তাৰিখলৈকে ওৱান পাৰ্চেণ্ট ইণ্টাৰেষ্টৰ ছাবচিডি মোকলাই দিছে গতিকে চাৰ্ভিজসকল আশা কৰিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু লগতে আমাৰ বন্ধুবৰ্গসকললৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু নতুনকৈ অহা চাৰ্ভিজসকলক অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আমাৰ এই চেনেলটো চৰকাৰী কৰ্মচাৰীসকলৰ ওপৰত প্ৰতিষ্ঠিত